এটা উপরে উঠালো হয় যেটো অসম নাগাল্যান্ড সীমান্তবর্তী সেনপুর গাঁও যা ইংরাজি 26 জুলাই তারিখে আমার দুজন ছাত্র ক্রমে ফিলসন কুজুর আর অজয়গড় নামের দুজন ছাত্র সন্ধানহীন হয়ে আছে কিন্তু অসম সরকারে হোক বা অসমৰ পুলিচ প্ৰশাসন বিষয়ে হোক আজি পৰ্যন্ত সেই ছাত্ৰ দুজনক উদ্ধাৰ কৰাৰ ক্ষেত্ৰত যে কোনো এটা ভূমিকা হাতত লোৱা আমাৰ কিন্তু পৰিলক্ষিত হোৱা নাই সেই প্ৰতিবাদৰ দাবীত আজি আমি অসম চাহ জনজাতি ছাত্ৰ সন্থা আঠচাই বিশ্বনাথ শাখাৰ উদ্যোগত আমি 2 ঘণ্টীয়া অৱস্থান ধৰ্মঘট কাৰ্যসূচী পালন কৰিছোঁ আৰু সেই কাৰ্যসূচীৰ জৰিয়তে আমি অসম চৰকাৰ তথা অসমৰ মুখ্যমন্ত্ৰী মাননীয় তৰুণ গগৈ ডাঙৰীয়াক আমি সকীয়াই দিব বিচাৰিছোঁ যাতে অহা 24 ঘণ্টাৰ ভিতৰত সেই দুজন সন্ধানহীন হৈ থকা ছাত্ৰক যদি উদ্ধাৰ নকৰে আমি অসমৰ এই ছাত্ৰ সংগঠনে ইয়াতকৈও মানে জংঘী আন্দোলন হাতত ল'বৰ কাৰণে আমি বাধ্য হ'ম।